প্রবেশিলা অভামাজে দৈত্য মাতা দে গভীর গম্ভীরে চলে দেখি গোদ অতি গভীর গম্ভীরে চলে দেখি গোদ অতি কত ক্ষদে পাইলা গোয়া গভার ভিতর রাম হরি রাম হরি বুলানি কর রাম হরি রাম হরি বুলানি তর হাতীপুৰ শিৱন ব্যৰ্থ প্ৰজাপতি দক্ষৰ দোষিতা হিচাপে সকলোৱে কৰে মোক আদৰ সন্মান কিন্তু এগৰাকী নাৰীৰ জানো আদৰ সন্মানেই সকলো পত্নীসকলৰ পুত্ৰ আজি জয় জয় মই কিন্তু দ্বিতীয়তে পুত্ৰ কিনা মই বাৰু কাহানিও পুত্ৰৰ মুখ দৰ্শন কৰিবলৈ নাপাম নেকি হে প্ৰভু মোক পুত্ৰ সুখৰ পৰা কিয় বঞ্চিত কৰিছা কামাদলে দগ্ধ আজি দ্বিতীয় শিৱনে লাগে মোক স্বামী প্ৰেমালিংগনে লাগে মোক স্বামী মিঠা পৰখন নাই বৰ্তমান স্বামী সন্ধ্যা পূজাত ব্যস্ত সময় অসময় নকৰি বিচাৰ যাওঁ মই স্বামীক বিচাৰোঁগৈ প্ৰেমালিংগন যাওঁ মই বিচাৰোঁগৈ স্বামীক প্ৰেমালিংগন স্বামী Om Hari রাম প্রবে মাঝে মহামারী আরে রাম গহি
অখণ্ড মণ্ডলকরং যেন ব্যাপ্তং তদ পদ দর্শিতং তস্মৈ শ্রী গুরুয়ে নমো নমঃ। হে পরম পিতা পরমেশ্বর, হে শঙ্খ চক্র গদা পদ্মধারী, হে জগৎপালক দেব নারায়ণ, এই অধর্মের পুষ্পাঞ্জলি করাগ্রহণ। নাথে নাথে প্রাণনাথে নাথে। প্রিয়ে, কি হল তোমার? কিয় দেখো আজি সংসল তব কলেবর? নাথে এটি এটি ভিক্ষা বিচাৰি আহিছো আপোনাৰ কাষে। ভিক্ষা? কি ভিক্ষা? এনে কি ভিক্ষা বিচাৰিব লগা হল দক্ষৰ দুহিতা? নহ'ব কিয় নাথে? অদিতিকে প্ৰমুখ্য কৰি সতিনীগণৰ পুত্ৰৰ মুখ চাই চাই মোৰ হৃদয় হিয়াধুনি কান্দিব লাগিছে। আপুনি আপুনি মোক পুত্ৰ সুখৰ পৰা কিয় বঞ্চিত কৰিছে? কওক নাথে, মোৰ মদনে পীড়িত এই যুগল বক্ষত বিচাৰো আপোনাৰ প্ৰেম আলিংগন। সৃষ্টি দক্ষৰ দুহিতা, তোমাৰ এনে আচৰণ অতিকে অশুভন। শুনা প্ৰিয়ে, নাথে তোমাৰ এনে আচৰণত এই জগতবাসীৰ ওচৰত মই অতিকে লজ্জিত। নাথে মই আজি কাৰো অভিব্যঞ্জনালৈ ভক্ষেপ নকৰো। নাথে জগতে জানে আপুনি এই জগতৰ ঋষি শ্ৰেষ্ঠ। তেনেস্থলতে আপোনাৰ পুৰুষত্ব কিয় এই নীতিৰ কাৰণে ইমান উদাৰ? দিয়ক নাথে, মদনে পীড়িত সেই নীতিক এটিবাৰ দিয়ক আপুনি প্ৰেম আলিংগন। অনৰ্থক অবুজ নহ'ব প্ৰিয়ে। চোৱা প্ৰিয়ে, নাথে এই সময়ত এই দিবানৈক্য সন্ধ্যাবেলা নহয় পূজাৰ হেতু, এই পূজা কৰাৰ সময়ত তোমাৰ এনে গৰ্হিত কাম কৰাত জগতবাসীয়ে হাঁহিব সকলে। নাথে হওক কদৰ্য কৰ্ম, হওক এয়া সন্ধ্যা বেলা প্ৰভুৰ পূজাৰ সময়। তথাপিতো নাথে সেটিবাৰ দিয়ক আপুনি মোক প্ৰেম আলিংগন। পত্নীগণৰ পুত্ৰৰ মুখ চাই চাই মই আৰু থাকিব নোৱাৰো নাথে। নোৱাৰিলো আৰু তোমাৰ অসৎ প্ৰবৃত্তি আঁতৰ কৰিব। তোমাৰ ইচ্ছাই পূৰ্ণ হওক। কিন্তু এটা কথা মনত ৰাখিবা প্ৰিয়ে, কওক নাথ। এই কাশ্যপৰ বীৰ্য নাযায় অথলে। এনে আক্ষৰিক সময়ত সৃষ্টি হোৱা ভুনাৰ চৰিত্ৰ নহয় হাতী। দিবানৈক্য সংলগ্ন এনে সন্ধিক্ষণত তোমাৰ গৰ্ভত দুটি সন্তানে স্থান ল'ব আৰু সিহঁতৰ অত্যাচাৰত সৃষ্টিত ঘটিব বিঘিনি। শান্তিৰ কন্যাক কৰিব হৰণ। চিত্ত হব সিহঁতৰ দুৰ্জন। ভগৱানৰো লৰিব এখন। অন্তকালে প্ৰভু নাৰায়ণ ক্ৰোধিত হৈ তোমাৰ সন্ততিক
কৰিব সংহাৰ নাথ শুনি শুনি সন্তোষিত লভিলো মনতে আৰু মোৰ নাই চিন্তা মোৰ মোৰ পুত্ৰদ্বয়ৰ জয়গান ঘোষিব জগতে স্বয়ং যদুপতিৰ হাতত মোৰ পুত্ৰদ্বয় হ'ব সংসাৰ কিন্তু নাথ মই আৰু এটিপৰ আপোনাৰ পৰা ভিক্ষা কৰিব বিচাৰিছোঁ কি বৰ প্ৰয়োজন তোমাক কোৱা ততালিকে নাথ মোৰ পুত্ৰদ্বয়ৰ ভয়ত যাতে কোনো ব্ৰাহ্মণ জাতিৰ নহয় অথন্তৰ আৰু নাথ কোনো যেন ব্যতিক্ৰমী কৰ্মত পৰি মোৰ পুত্ৰদ্বয় নিজ নিজ কৰ্মৰ পৰা নহয় বিচলিত দিয়ক নাথ দিয়ক আপুনি মোক এই পৰ তোমাৰ ইচ্ছাই পূৰ্ণ হওক নাথ অভাগী সেৱা কৰিব গ্ৰহণ বলক নাথ তেতিয়া উদ্মাদিনী মদনে পৰশৰে দেখাত মোক দিয়ক নাথ দিয়ক এবাৰ মোক প্ৰেম আলিংগন Om Hari
দেবগণ দেবরাজ হিন্দময় হরঘর রজা এই বিনন্দী অমরাবতীপুর মুরে সাম্রাজ্য বাৰু দেবগণ দেবরাজ বাম্মাৰ মুখেৰে জানিব পাৰিছো কাশ্যপৰ ঔৰখতে বৈ মাতৃ দ্বিতীয়ে জন্ম দিলে দুটি দৈত্য মহা ভয়ংকৰ নাম দিলে হিৰণ্যাক্ষ আৰু হিৰণ্য কশিপু নাজানো দেবগণ দেবরাজ ভৱিষ্যতে কি ঘটে অঘটন দেবরাজ নাই কোনো চিন্তাৰ কাৰণ সময়ত দেখা যাব কিমান শক্তিশালী হে দৈত্যেৰী নন্দন দেবরাজ দেবতার জপ গৌরবত দেই পুরী মরিছে জানো দৈত্য মাতা দিতি আজি উর্মাদিনী হই দেবতার রহিত চিন্তে গুরু শুক্রাচার্য বামনৰ চাপিছে ওচৰ আৰু নিজ স্বাৰ্থ পূৰণৰ বাবে দৈত্য গুৰু আচাৰ্য শুক্ৰই না কুমন্ত্ৰণেৰে দানৱক দিছে উদগনি ই অতি সত্য কথা দেবরাজ ঈৰ্ষা নলে দগ্ধ হৈ দেৱতাৰ ৰম্যপুৰী দহিছে জন্তে অদিতি ৰহিত চিন্তাই একমাত্ৰ কাম্য জীৱনৰ এই কি নহওক লাগে তাৰে বাবে সচকিত নহয় দেৱতা দেখা যাব সময়তে ইমান ভয়ংকৰ এই দ্বিতীয় নন্দন হয় হওক শত শত দৈত্যৰে জনম তাৰে বাবে অলপো নকৰিবা শংকা সৃষ্টি স্থিতি প্ৰলয়ৰে গৰাকী যিজন হয় যদি দেৱৰ সহায় লক্ষ লক্ষ দৈত্য আহিলেও নোৱাৰে কৰিব একো অনিষ্ট সাধন দেবরাজ দিয়ে যদি অনুমতি প্ৰদান এটি কথা কওঁ মই কোৱা বিশ্বকৰ্মা আনন্দেৰে দিছো অনুমতি দেবরাজ ভৱিষ্যত চিন্তা কৰি দেৱ সমাজৰ চিন্তা কৰি সমগ্ৰ বিশ্ব অমৰাৱতী নগৰে নিৰ্মাণ কৰিম এক অভেদ্য দেৱাল ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰাবল্য মুকুতাৰে সাজি নিজ নিজ হাতে কৰিম নিৰ্মাণ অলংঘ দুৰ্গ পাচি ঠায়ে ঠায়ে সাজি এক প্ৰতিৰক্ষা বাহিনী কৰিম নিবাস ধন্য ধন্য বিশ্বকৰ্মা শতবাৰ প্ৰশংসিছো তোমাক ভাগ্য বলে পালো আমি তুমি হেনে শ্ৰেষ্ঠ শিল্পী দেৱ সমাজতে তোমাৰ হাতেৰে গঢ়া এই বিনন্দীয়া অমৰাৱতীপুৰ চিৰদিন স্মৃতি চিহ্ন হৈ জিলিকি ৰব তোমাৰ এই জয় গান গাই বাৰু দেৱগণ দেবরাজ ওলা যাওঁ আমি নিজ কৰ্তব্যত সমগ্ৰ সদানন্দ হৰি যদুপানন্দ দেৱগণ সুদূৰত শুনো দেৱৰক্ষী নাৰদৰ বাণী বা দেৱগণ সন্মানেৰে লৈ আহা দেৱৰক্ষীকে ৰাজসভালৈ সদানন্দ হৰি যদুপানন্দ হৃদয়ানন্দ হৰি পৰমানন্দ সদানন্দ হৰি যদুপানন্দ হৃদয়ানন্দ হৰি পৰমানন্দ প্ৰণাম দেৱৰক্ষী তথাস্তু দেৱৰক্ষী আপোনাৰ আগমনে ধন্য কৰিলে মোৰ এই অমৰাৱতীপুৰ নাৰায়ণ নাৰায়ণ আৰু দেৱৰক্ষী কওকচোন আছে নেকি কিবা নতুন সংবাদ নতুন সংবাদ দেৱৰক্ষী বাহন বৰ্তমান নাই কোনো নতুন সংবাদ অ? কিন্তু
কিন্তু ভৱিষ্যতে বান্ধি বুটলি আনিছোঁ সৌ মনতৰ পৰা দেৱৰীখি আদি দৈত্য ভয়ংকৰ হিৰণ্যকশিপুৰ আৰু তেওঁৰে সহোদৰে ভাতৃ হিৰণ্যাক্ষই এই ভৱিষ্যত আতংকৰ কৰিছে সূচনা পলৰ ভীষণ সোনকালে কৰিছে গৰ্জন দুয়ো বিশ্ববৈৰী বুলি দানৱৰ প্ৰতাপত থৰ হৰি কম্পমানে বসুমতী নিজে আজি আউলি বাউলি দেৱৰীখি দানৱৰে নিষ্ফুল গৰ্জনতে হ'ব জানো দেৱতাৰে কিবা অপকাৰ দেৱৰীখি আৰু দেৱতাৰ উপকাৰ দেৱৰীখি এই হাঁহি উঠে শুনি তোমাৰ কথা দেৱৰীখি তুমিয়েই কোৱাচোন বাৰু সহস্ৰ লোচনে বিশ্ব বৈৰী হয় যদি দুই দৈত্য বৈৰী বিশ্বৰে বুকুনি ৰৱতানো অমৰাৱতীবোৰ ভিন্ন ৰূপলৈ শুনাখিলা দেৱ পুৰন্দৰে আৰু যত মানি আছা অমৰ মণ্ডলী স্বৰ্গ মৈত্য আকাশ পাতাল সকলোকে লক্ষ্য কৰি আহিব লাগিছে হিৰণ্যাক্ষবীৰ সেয়েহে বিধিমতে কৰা প্ৰতিকাৰে নতুবা ধ্বংস হ'ব অমৰাৱতীপুৰ ধ্বংস হ'ব দেৱভোগ্য বসুন্ধৰা নাৰায়ণে এটি পলকতে শুন পুৰন্দৰ এ মুহুৰব চন ই পলয় সংকাৰে আহে হিৰণ্যাক্ষবীৰ পুৰন্দৰ মুহুৰব চন পলয় সংকাৰে আহে কি কৰিব দেৱৰা ৰায়নে এই কৰিব নোৱাৰা যদি দৈত্য কণী ধন কৰিব নোৱাৰা যদি দৈত্য কণী ধন কি কৰিব দেৱৰা আছে নাৰায়ণৰ পাছে যোৱা পাবা সমিধান শুনা পুৰন্দৰ মুহুৰব চন পলয় সংকাৰে আহে হিৰণ্যাক্ষবীৰ শুন পুৰন্দৰ মুহুৰব চন পলয় সংকাৰে আহে হিৰণ্যাক্ষবীৰ দেৱৰীখি নাৰায়ণ ও নাৰায়ণ দেৱগণ শুনিলে নহয় দেৱৰীখি মানি বল যাওঁ আমি নিজ কৰ্তব্যত সমগ্ৰ
শুনা হেৰ বহকল দৈত্যেশ্বৰ মেৰে ভৰ্তি মোৰে হিৰণাক্ষ দাদা স্বৰ্গৰে দেৱতা পৃথিৱীৰ ক্ষত্ৰিয় সমাজে বদ গৰ্বে গৰ্বিত হৈ এতিয়াও দানৱকে কৰে উপহাৰ অহংকাৰী স্বাৰ্থপৰে দেৱতা সমাজে অনাৰ্য বৰি বৰি বুলি হীন বুলি নিচ বুলি চিৰকালে ঘৃণাই আমাক ভয় হিৰণাক্ষ নকৰো যদিহে আমি ইয়াৰে যোগ্য প্ৰতিকাৰে ৰব জানো কুলৰে গৌৰৱ ৰব জানো চিৰ পূজ্য দানৱৰে দৈত্যমাতা দিদিৰে সন্মান অস্থিৰ নহ'ব দাদা অচিৰতে জননীৰ মহামহনে মান অহংকাৰে স্বাৰ্থপৰে দেৱপুৰন্দৰে আপোন হাতে ৰচিছে মৰণৰ বেদী নৰ যক্ষ পাতালে মুহূৰ্ততে কৰি ধ্বংস কৰি স্বৰ্গ মধ্য বিকাল বিশ্ব দেৱ শূন্য কৰিমি স্বৰ্গতে যোৱা মহাকাল সাজু কৰা দানৱৰে বিপলি বাহিনী প্ৰথমতে স্বৰ্গ জয় কৰি অদিতিৰ অঘাৰী গৌৰৱক ভৰিৰে মহাৰি যম ৰজাৰ যমদণ্ড হাতে তুলি লৈ দেৱশূন্য কৰিমি স্বৰ্গতে আদেশ যুৱৰাজ মহাকাল যত আছে বীৰ মহাবীৰ এই দানৱ কুলত সকলোকে উচ্চস্বৰে উচ্চ কণ্ঠে মই জনাম আদেশ জগতত নাই এনে মহাশক্তিবান এই কৰিব দানৱৰ বিঘিনি প্ৰদান দৈত্যেশ্বৰ শুনা মহাকাল দৈত্যেশ্বৰ আজিৰ কৰ্তব্যটো অতিকে কঠোৰ কোনোবাই কৰে যদি আদেশে অমান্য আমাৰ সবংশে ধ্বংস কৰি দুৰ্বলীৰ দল দেখুৱাব দানৱৰে শক্তি কিমান আৰু শুনা দৈত্য কুলতে আছে যত বীৰ সৈন্য সকলোকে উচ্চস্বৰে শুনাব আদেশ দৈত্যেশ্বৰ বিশ্ব ধ্বংস মূৰ্তি ধৰি বিশ্ব ধ্বংসৰ মূৰ্তি ধৰি বিশ্ব ধ্বংস মূৰ্তি ধৰি প্ৰত্যেক সৈন্যই চলাব লাগিব এই যুদ্ধৰ অভিযান ধৈৰ্য আদেশ যুৱ দৈত্যেশ্বৰ ললুৱেই তীক্ষ্ণ আখি প্ৰলয়ৰ যিখন সোনকালে মেদিনী কপাই বিশ্ব ধ্বংসৰ মই কৰিম সূচনা কপিব দেৱতা মানৱ আকাশ মেদিনী সৃষ্টি হব মহা সৃষ্টিৰ কণ্টক সেই দেৱতাৰ দল এফালৰ পৰা নাশ কৰি
কাহিলাম আমরা দানবর দেবতা দেবতা দেব পুরন্দর হে মোর আরাধ্য জননী কিয় তুমি এনে মূর্তি করিছ ধারণে মুক্ত অখিলই আরক্ত নয়ন দেখু জননী তোমার হে মোরে আরাধ্য জননী পুয়া মাতৃ নকরি পলম কার আয়ু খজি হল সমাপন মাতৃ কাপুরুষ পুত্ৰহতে অকপটে হৃদয়ৰ কথা বহুবাৰ কৈছিলো তহঁতক কিন্তু এতিয়াও দেখো তহঁতক ফেৰুতাৰ লৈ আৱৰণ এই দানৱৰ সৰ্বশক্তি তহঁতে দিছ বিসৰ্জন হে মোৰ আৰাধ্য জননী ভাঙি পাতি কোৱা মাত্ৰে উদ্দেশ্য তোমাৰ নোহে যদি সাধ্য ৰাতিত পূৰ্ণ কৰিম জননী তোমাৰ কামনা মনৰ পুনৰবাৰ ক'ব লাগে যদি শুন হেৰ মোৰ অবুধ সন্তান অদিতিৰ পুত্ৰ আজি হও দেৱতা সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান বুলি আকাশত জয়ধ্বনি কৰিছে সঘনে আৰু মংগল ধ্বনি কৰি কেই ৰ'ব দিয়ে মোকে বিদ্যুৎ কৰিছে আজি বিজ্ঞানী বুলি সেইবাবে নিতান্তই অসমৰ্থক যদিহে তহঁতে দৈত্য মাতা মই দিতি মুক্ত হাতত হৈ অদিতিৰ ৰঙাতে হাততে বোলাই দেখুৱাম জগতত আজি নিজৰ শক্তি কিমান ক্ষান্ত হোৱা হে আৰাধ্য জননী অবাবতে বাক্যবান হানি নকৰিব দুগুণে উতলা অতি হিংসাৰ দাবানলে দহিছে আমাকো বুকু ফালি চোৱা যদি মাতৃ হাতৰ এই মুক্ত অখিলৈ দেখা পাবা হৃদয়ৰ তপ্ত ফলকত লিখা আছে অভিমানী দেৱতাৰ চাৰিগ সিংহাখন সখাগৰা বিশ্বজয় এইকে মাত্ৰ হিৰণ্যৰ লক্ষ্য জীৱনৰ ভাতৃ হিৰণ্যাক্ষ তুৰন্ত সাজু কৰা মোৰ দানৱৰ বিপুল বাহিনী জননীয়ে বিচাৰিছে আজি বৈ মাতৃৰ বুকুৰ শুনিত হে মোর আরাধ্য জননী নহবা অস্থিরা তোমার শক্তিতে অমাতা তোমার শক্তিতে আজি দীপ্তিমান হই প্রলয়রে বিকনে মূর্তিরে স্বর্গ মৈত্য পাতালে বেদি এই ভয়ঙ্কর গদাধারী হিরণ্যাক্ষ যাব আজি স্বর্গর অভিমুখে শোনে তব বচনে অন্তরত লভিছে হিরণ্যাক্ষই
পৰম তৃপ্তি প্ৰতিহিংসাৰে মাতৃ পূৰণ কৰিবৰ বাবে অকলে হিৰণ্যাক্ষ যাব আজি স্বৰ্গৰ অভিমুখে দেৱতাৰে তপ্ত ৰক্ত বুকুৰ খুলিতে পান কৰি কৃষ্ণটোৰ হিৰণ্যাক্ষৰে কৃষ্ণটোৰ হিৰণ্যাক্ষ সমগীতলে দাদা হয় দিয়া আশীৰ্বাদ পাওঁ যেন মোৰ যোগ্য প্ৰতিদ্বন্দ্বী প্ৰাণ ভৰি দিছো আশীৰ্বাদ বিজয় ভৱ বিজয় ভৱ দেৱতা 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 জ্যেষ্ঠ পুত্ৰ হিৰণ্যকশিপুৰ মাতৃ সহাকৰ বিশ্বৰ অধীশ্বৰ তুমি নিশ্চয় তথাপিতো নাভাবিবা মনত বিশ্বজয় কামনা ইমান সহজ পুৰি দেৱৰ অবাধ্য হৈ প্ৰতিশোধ পূৰাবৰ বাবে কঠোৰ সাধনা লাগিব কথাষাৰ মনত ৰাখিবি বীৰ পুত্ৰ হিৰণ্যাক্ষ মোৰ মাতৃ বহু দূৰ গ'ল আগুৱাই মন স্থিৰ কৰ দেহ কঠিন কৰ আৰু নিজ কৰ্তব্যত সগ্ৰহৰ আদেশে হেৰু ধৈৰ্য মাতৃ দেৱী জননী দেতী ৰাজে কাহি নিছে কোনোবাই চকুৰ টোপনি দিনে নিশাই প্ৰতিহিংসাৰ দাবানলে দহিছে কেৱল যিদিনা ঘূৰি আহিব বীৰ ভাতৃ মোৰে দেকি বিজয়ৰ পৰা সেইদিনা জননীয়ে কিমান যে আনন্দ পাব মহাৰাজ কোন মহাৰাজ কয়াধ মহাৰাজ কয়াধ কি কৰিছা অকলে অকলে কিবা হেতু তুমি আজি ইমান চিন্তিত স্নেহৰ কয়াধুজাৰে জীৱন সংগিনী নাই তাৰ কোনো চিন্তাৰ কাৰণ উপহাস নালাগে কৰিব কয়াধ কোৱা বাৰু প্ৰিয়তম কিবা হেতু ভাবিগুনি মাজে মাজে থাকা তুমি অকলে অকলে শুনা কয়াধু কওক মহাৰাজ মাতৃহমে ভাতৃ গল আজি দিকি বিজয়ৰ বাবে অহংকাৰী দেৱতাৰে দৰ্প শূন্য কৰিবৰ হেতু সেই হেতু অতিকে চিন্তিত কয়াধু কি কলা মহাৰাজ বিশ্বজয়ী কামনা আছে দানৱ ৰাজৰ মহাৰাজ মিনতীৰ জনাও দাখিয়ে বন্ধ কৰা তুমি এই ৰণ অভিযান অধৰ্মৰে অভিযান দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্য ৰাজনৰ জগতত আনিব কুখ্যাতি কয়াধু মহাৰাজ বন্ধ কৰি দিওঁ যদি এই যুদ্ধৰ অভিযান তুমি ভবা মতে বাহিবনে দানৱৰ সুখ্যাতি ধৰাত মহাৰাজ অপজ কুখ্যাতি গ্লানি দানৱৰ যশ গৌৰৱত নিশ্চয় সানিব পাৰে কলংকৰ কালিমা নুশুনাবা মোক আৰু এনেকুৱা বচন সৃষ্টিৰ কণ্টক মই আতংক বিশ্বৰে মহাৰাজ তথাপিতো মহাৰাজ বন্ধ কৰা তুমি এই যুদ্ধৰ অভিযান নতুবা ধ্বংস হ'ব
অনভি কোনো দৈত্য বংশত নোৱাৰে কৰিব সুখ্যাতি অৰ্জনে যিমানেই নকৰক লাগে জন্ম যদি হয় কোনোজনে দৈত্যৰ বংশত সিদিনাৰ পৰা তাকে অনাৰ্য বৰ্বৰ বুলি দত্তান্ত দানৱ বুলি দূৰতে বিদুৰ কৰে সেই স্বাৰ্থপৰে দেৱতা সমাজে তথাপিতো তুমি এই ৰণ অভিযান কৰা বাৰণ নতুবা চাবা ছবি ধ্বংস হ'ব দৈত্য কুল আৰু তুমিও ধ্বংস হ'বা স্তব্ধ হোৱা কয়াধু নুশুনাবা মোক আৰু এনেকুৱা বচনে শুনা সৃষ্টি হ'লে ধ্বংস হয় জন্ম হ'লে মৃত্যু হয় জানে সকলোৱে সখাগৰা পৃথিৱীৰ অধীশ্বৰময় হিৰণ্যকশিপ পৃথিৱীতে আছে যত মানে দেৱতা ব্ৰাহ্মণ আছে যত অদিতিৰ সন্তান সকলোকে মই কৰিমি নিৰ্মল দয়া নাই ক্ষমা নাই আজি হিৰণ্যৰ অন্তৰত অভিমানী অদিতি সোণৰ হৰকে ধূলিতে মিহলাই উৰুৱামি দানৱৰে বিজয় নিশান অমৰাৱতীপুৰে তথাপিতো মহাৰাজ পুনৰবাৰ মই তোমাৰ চৰণত ধৰি কৰিছো কাকুতি মহাৰাজ বন্ধ কৰা তুমি এই ৰণ অভিযান শুনোৱা দেখ তোমাৰ ভাতৃক সকলোতে তেওঁ অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰাটো নহয়তো বুদ্ধিমত্তাৰ কাম লোৱানাথ ধৰ্মতাত্ৰই মহাৰাজ দৈত্য মাতা দিতিৰ বাঢ়িব সন্মান ধৰ্ম মহাৰাজ ধৰ্ম জানা ৰাণী তোমাৰ এই ধৰ্মৰ নামতে হতবাৰ মই কৰো পৰাঘাত শুনি শুনি ধৰ্মৰ মহিমা জ্বলা কলা হল মোৰ এই দুই কাণে নুশুনাবা মোক আৰু ধৰ্মৰ মহিমা সৃষ্টিৰ কণ্টক মই আতংক বিচাৰে স্বৰ্গ মধ্য আকাশে পাতালে চলিব লাগিছে আজি মোৰে ইয়াত দেখাত জয় হিরণাক্ষ বীরন জয় হিরণাক্ষ বীররে জয় মহাভাবীর গণরে বীর ভাতৃ হিরণাক্ষ স্বর্গ অভিমুখে কৰিছে যাত্ৰা স্বৰাণী দানৱৰ বিপুল বাহিনী আকাশতে কৰিছে প্ৰৱেশ আমাৰ এই জয় গান কৰিছে প্ৰচাৰ সময়ত তুমি সচক্ষে দেখা পাবা কিবা হৈ পৰিণাম তাৰ মহাৰাজ কিবা হৈ পৰিণাম পৰিণাম চিন্তা কৰে কেৱল ভয়াতুৰ অপদাৰ্থ জানে তুমিতো নাজানা ৰাণী
কিহৰ উদ্দেশ্য মোৰ এই যুদ্ধৰ অভিযান অভিশপ্ত জীৱনৰ সামৰণি পেলাবৰ বাবে বৈৰীভাৱে চিন্তা কৰি অনন্তদেৱক আনিব লাগিব নমাই বৈকুণ্ঠৰে কলপিধামে আৰু সেইবাবেই দেৱদ্ৰোহী বিশ্বদ্ৰোহী ভক্তদ্ৰোহী হৈ সৃষ্টি কৰি মহাপ্ৰলয় নতুন সৃষ্টিৰ মই মেলিমি পাতনি নতুন সৃষ্টিৰ মই মেলিছো পাতনি